শব্দমতে বধ ব্ৰহ্মপদেশ পুচি নানী পতি শুনি সংশয় কোন পুণ্যে কৰি পাতক কৰিৰ পৰম ধৰ্ম বুলিয়া বৈকাক প্ৰকৃতি কহিব ৰাজা শুনা দুৰাই তাক কৰিৰ পৰম কীৰ্তনে দিলো দুয়ো সিদ্ধান্ত শুনিলা এক মনে কৰিৰ পৰম মহা মহাপায় কৃষ্ণৰ কীৰ্তনে সৌ লংচে কৰে ক্ষয় শুনিও কতুৰ্বিধ প্ৰণয় কথা প্ৰথমতে কহ ব্ৰহ্মাদি কৰি যত আছে প্ৰাণীশয় সমস্তৰে ভুৱে নিতে উৎপত্তি প্ৰণয় কালৰ বিগত যাই দেহৰ তাককে তৰ্কিবাক নপাৰে যে আকাশত চন্দ্ৰ সূৰ্যে গতি কৰে তাক লক্ষীবাক কোনৰে জেৰণী নদী সমস্তৰ জৰ যাই বহি তথাপি আগতে দেখে নদী আছে ৰহি সিহিমতে ব্ৰহ্মাদি কৰি যত দিন খবৰে শৰীৰ খেলে খেলে হুৱে ভিন যেবে এক শত ভৈল বৰিষ ব্ৰহ্মাৰ কৰন্ত ঈশ্বৰ তেবে ব্ৰহ্মা কুসংহাৰ পৃথিৱী প্ৰমুখে হবে ভূয়া গুণহীন যাত হন্তে আশে দুনাই তাতে যাইলীন পুনৰহয় কিছু ব্ৰহ্মা নাখ
জগত কেদন্ত কৃষ্ণে উদর বাস নুহে বৃষ্টিষতে কৰিষ পৃথিৱীত খাইবে নপাই প্ৰজা হৈবে ক্ষুধায়ে পীড়িত অন্য অন্যে ধৰি শৰীৰৰ মাংস খাই এহি মতে লোক নিৰন্তৰে মৰি যায় প্ৰচণ্ড আদিত্যে ওপৰত তাপ কৰে অনন্ত মুখৰ বহ্নি বজাই তাত পৰে উপাতাল পৃথিৱী দহি ওপৰক আহে হংসৰ বহিৰ শিক্ষিষা প্ৰচণ্ড বতাহে ৰাম অগ্নি সূৰ্যে অধে উধে ব্ৰহ্মাণ্ড কুদহে দগধদগুময় পিণ্ড যেন হুয়া ৰহে এ মহামেঘে বৰিষয় সতেক বছর প্রলয়র জলে ভরে ব্রহ্মাণ্ড ভিতর কালর বিগত ব্রহ্মাণ্ডর হবে ক্ষয় খাতু আবরণ অন্য অন্যে যাই লয় পৃথিবী জলত পহে উগত তেজত তেজুপে বায়ুক্ত পবন কাশত পশয় অহংকারত আশু ভয়া পাহাছে ইন্দ্রিয় দেবতা গলে আৰু যত আছে মহত তপসে অহংকার বিতিহীন প্ৰকৃতিতে আপুনি মহতো যাইনিল ঈশ্বৰ জ্বলিলা তজগত নাশ হয় কটাক্ষতে কতুকুটি ব্ৰহ্মাণ্ড জুলয় পুৰুষ প্ৰকৃতি বৃত্তি শূন্য হৈয়া থাকে জ্ঞানীগণে প্ৰকৃত প্ৰলয়াকে নিত্যৈমিতিক কৈলো প্ৰাকৃত প্ৰলয় আৱে আত্মিক লয় শুনা মহাশয় মুখ্যকে সে বুলি ৰাজা আত্মিক লয় ব্ৰহ্মজ্ঞানী দেখ জগ তকে ব্ৰহ্মময় বুদ্ধি মন ইন্দ্ৰিয় মহত অহংকাৰ ব্ৰহ্মত পৃথক মুহি যতে কসাৰ ব্ৰহ্ম ব্যতিৰে কে মিছা যত দেখা আন জড়িত উপজি যেন আছে সৰ্প জ্ঞান হে জাগন সুপন বুদ্ধি ৰেখে বিতি নানাবি